আস্থাভোটৰ পূৰ্বে পদত্যাগ কৰিব ইমৰানে। ওআইচিৰ বৈঠকৰ পাছতেই পাক সেনা প্ৰধান কামাৰ জাভেদ বাজৱাই পদত্যাগ কৰিবলৈ নিৰ্দেশ দিছে ইমৰান খানক। প্ৰশ্ন উঠিছে, পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰী কোন? খবৰ অনুসৰি পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰী হ'ব শ্বেহবাজ শ্বৰীফ। বৈদেশিক মন্ত্ৰী হ'ব বিলৱাল ভুট্টো। গৃহমন্ত্ৰী হ'ব মৰিয়ম শ্বৰীফ। বিৰোধীৰ সন্মিলিত প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থী শ্বৰীফ হ'ল পাকিস্তানৰ বিৰোধী নেতা তথা মুছলিম লীগ নৱাজৰ সুপ্ৰিম। 2018 চনত দেশখনত অনুষ্ঠিত হৈছিল সাধাৰণ নিৰ্বাচন। এই নিৰ্বাচনত মুছলিম লীগ নৱাজে প্ৰধানমন্ত্ৰী পদৰ প্ৰাৰ্থীৰূপে ঘোষণা কৰিছিল এইগৰাকী শ্বেহবাজ শ্বৰীফৰ নাম। ভাৰতৰ প্ৰধানমন্ত্ৰী মোদী আৰু ভাৰত বিৰোধী বক্তব্যৰ বাবে শ্বেহবাজ শ্বৰীফ পাকিস্তান আৰু ভাৰত দুয়োখন দেশৰে এখন চিনাকি মুখ। 2020 চনত দুৰ্নীতিৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল পাকিস্তানৰ ভাবি প্ৰধানমন্ত্ৰী শ্বেহবাজ শ্বৰীফ। জামিনত মুক্ত হোৱা শ্বৰীফৰ বিৰুদ্ধে এতিয়াও আদালতত চলি আছে গোচৰ। 2018ত বিৰোধী দলৰ নেতাৰূপে নিৰ্বাচিত হোৱাৰ পূৰ্বে পঞ্জাৱ প্ৰদেশৰ মুখ্যমন্ত্ৰীৰ আসন শোৱনি কৰিছিল তিনিবাৰকৈ। প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ ভাতৃ শ্বেহবাজ শ্বৰীফ কাশ্মীৰ প্ৰসংগক লৈ হঠাতে সৰব হৈ উঠে। কুকুৰে কাঁইট নোখোৱা ভাষাৰে আক্ৰমণ কৰে ভাৰতক। এইগৰাকী শ্বৰীফেই কৈছিল মোদীয়ে কাশ্মীৰৰ মুছলমানক হত্যা কৰিছে। আকৌ G20 বৈঠকত ভাৰতৰ প্ৰধানমন্ত্ৰী মোদীয়ে উপস্থিত হোৱাক লৈও তীব্ৰ কটাক্ষ কৰিছিল পাকিস্তানৰ হ'বলগীয়া প্ৰধানমন্ত্ৰী শ্বৰীফে। আজ হিন্দুস্তান অগৰ G20 মে জাতা হে তো কে মেৰে দিল কো তীৰ লাগতে হে। সন্ত্ৰাসবাদী মৌলবাদী আৰু ধৰ্মীয় গোৰামীৰে ভৰা পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰী শ্বৰীফে উচতনি দিব নেকি ভাৰতৰ বিৰুদ্ধে? আকৌ এখন কাৰ্গিল যুদ্ধ সৃষ্টি হ'ব নেকি? চিৰবৰী দেশখনৰ ৰাজনৈতিক অস্থিৰতাক লৈ সেয়েহে তীক্ষ্ণ চকু ৰাখিছে ভাৰতে। ডিজিটেল ডেস্ক, অসম লাইভ 24।